যোৱা কালি মই বিয়া এখন খাব গেছিলো, তাতে সিক্সত পড়া জিয়া তাই ভোজগত যায় মলিয়া মলি করে আছে। মই ভাবছো বেচারির ভোক লাগছি, পিছে নাই মরতিয়ে এই বয়ফ্রেন্ডে দুই বাতি মাংস পাইছিল নাই তাকে চাবাহে মলিয়া মলি করে আছে। হ্যালো গাইস, ওয়েলকাম। এইগুলো বাদ দিয়ে সদায় একাখিনিকে কই থাকো ওয়েলকাম টু ওয়েলকাম টু মাই ইউটিউব চ্যানেল। বাকি জানা আজি মানে আমি কাম করব যাব ওলছো, ইটা ভালে আছে আমার অলকেশ ভালে আছো মই ভিডিওতে সকলকে চাই থাকিব। আর গাইস, মোর এখান মুঘে না আলু খেতি করা পথার হে মই গমে পাওয়া নাই নিজে, কারণ আজি যদি এটা দুপুরা ওলছি কালি এটা এখিনি তুলব আর পরকি এটা এখিনি তুলব, মানে এটু আজি ওলছি এই পকি এস আলু মুড়া মানে কাঠ আলুর মুড়া হয় দি কি হরে ইখিনি এটা লয় ইখিনি এটা লয় দে ওলাই থাকক দে আর কি মান লয় এই গুটি গুটি কিটা তো ওলাইছে ওলাইছে তাতে আকো মানুহ গিলাকে কয় এয়া তো প্রেম গুটি প্রেম তো সেন হেগিলা আকো কি হর। আৰু আহি পালো দুনি আগত হেয়া দুনি এখন দুনি স্কুল কি আমি মানে আজি পাথরি ঘাটত যাম কাম করবার কারণে, এটা আহি পালো দুনি চক, এটু ইফালে দুনি চক আর ইফাল দি গেলি পাম দীপিলা, তারপর পাথরি ঘাট। আবে সালে তুমি থারত কেও দামি গাড়িত বহি আছে বলিও আমার অহংকার নাই আই, মানে অলকে নামি গেছি কত বা গেছি ইফালে দোকানত গেল নাকি কেকো যে করে কি লই এলি উপা রুটি এ আমার দুটা কানে রুটি আছে গেছে তে মাটি পেলাই থৈ দিয়া আছে সেইখান আগত দেখি দেখোন মানে এখানৰ পিছত দেই যিখান দেখা নাপাওঁ হল এখানে সেইখান আহি থাকোঁতে এনে উল্টি পৰি লওঁ আৰু এইখান লাং খাই আছে ইস উল্টে লৈ বেচেৰা কাটো টুপটে বহি আছে। আৰু এইটো কাটিঙক বেঞ্চ কাটিং বুলি কয়, বেঞ্চ নে বেঞ্চ কাটিং বুলি কয় বোলে। এইটো এটা মাথাউৰি আৰু হ'ল নেকি আৰু এইটো মাথাউৰি বোলে একদম টংলাল লাগি যাব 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 মানে বনেয়ে আছে আৰু ই মাথাউৰি চাইডে চাইডে বেঞ্চ কাটিং দি থাকক আৰু আমাৰ ড্ৰাইভাৰ ড্ৰাইভাৰ তামোল খাব ওলছি নাখাওক পালচাই মোৰ তাত শিখৰ আছে মই তাৰপৰা নামি আহিলোঁ আৰু গৰমৰ দিন আহিলে যিহেতু গৰমৰ দিনত বহুত অশান্তি লাগে কিয় জানানে, কাৰণ গৰম লাগে আৰু এইফালে নদীটো আছে নদীটোত বোলো ভৰিখন ধু অলপ ঠাণ্ডা ঠাণ্ডা লাগিল হয় কিন্তু যাবা হেৰিয়ে নাই ৰাস্তাই নাই ৰাস্তা মানে খাট। তোমাৰ নামটো কি হা প্ৰিয়াংশু ঠাকুৰীয়া ঠাকুৰীয়া গাৰ্লফ্ৰেণ্ডৰ নাম গাৰ্লফ্ৰেণ্ড নাই এ এনেকৈ কৈছে দে এলো ইয়াক সুধিলো ডাঙৰ হলি কি হবি সি কৈছি যি হব লাগে হম আৰু তাৰপিছত কৈছি কি আৰ্মি হম আৰ্মি এনেই হব নোৱাৰ দৌৰবা লাগব গম পাইছা আৰু মোক সেইদিনা কোনোবা এটা সুধিছিলে অলপ দাউৰা চাউৰা কৰিবিচোন দাউৰা চাউৰা দাউৰা নে নাদৌৰা বুলি কৈছো মই কৈছো দাউৰো কেতিয়া মই যেতিয়া অলপ ইমাৰ্জেঞ্চি হ'ল এদিনলৈকে দাউৰো তাক মানে বেলেগত নাদৌৰো তাৰপে উঠি আহিলো ৰাস্তাৰ ওপৰত কি ধুনীয়া ফুৰফুৰীয়া বতাহ মাৰ আহিয়ে অ গামচা আনলি গা ধুৱে যাব পাৰিলো হয়
নদী গেছি কোনবা ফালদি মাথাউরি গেছি কোনবা ফালদি দুনিয়া হাওয়া মারি আছে মানে বতা দি আছে পুরা ইফালে ফেনটো চলি আছে হরুকে আৰু তেল ভৰবা আইছো ইটা ইয়া ড্রাম ড্রাম গিটা তেল আছে দুনিয়া ফুৰফুৰিয়া হাৱা মাৰি আছে ইফালে টিকট মানি ফেন এটা চলি আছে মই কুমেতিয়ে গৈছিলো কুমেতি যাতে কি হল ভাল এটা ফেচকা চুকেৰে নি খালো তাতে চাপ মাৰি উঠিলো বহুত সুস্থ ঘুমি আছিলো এই দিনটা ড্রামত 70,000 টকা তেল আছে যদি আমাৰ দমকলত একদিনৰ কাৰণে ওলাল হয় পানীৰ হলনি তেল গাড়ীখন এটা থৈ ভাত খাবা আহি আছো ইটা আৰু সি গৈছি আগত দৈছি নে মই যদি এটা নামি দিওঁ পুৰা থিয়েট থিয়েট তল যাম ও কুকুৰাই ডাক দিয়ে মৰ্ণিঙত তেৰে পিতায়ে হাত দিয়ে বটলত মায়ে পানী আনে বাল্টিঙত ময়ো সোমাওঁ জান লেট্ৰিন আৰু ভাত চাত খাই আহিলো আৰু আজি নতুন মানুহ না নতুন মানে এই ট্ৰেক্টৰৰ ড্ৰাইভাৰ চাইভাৰ আজি নতুন না আমি বেলেগ চাইডত আহিলো দূৰত আহিছো কাম কৰবা সেইকাৰণে মানে ভিডিঅ' চিডিঅ' নবনালো খানাত আছিল ব্ৰইলাৰ মাংস গাইছ মই নাখাওঁ বাৰু সিয়াকে দিছোঁ আৰু কালিৰ লাগি ভি আই পি খানা হ'ব ভি আই পি খানা মানে বেলেগ বুলি নাভাবি আপোনালোকে ভাবিব পাৰা মানে মাছে মাংসই কিবাই কিবি দিব এইটো বহুত এমখা সেইটো ভি আই পি খানা নহয় মানে ভাতটো আজিৰ নিচিনাই মাত্ৰ ভি আই পিত ভৰাই লৈ ভিউ এটা দেখে দিওঁ আৰু সিফালে সি কাম কৰি আছে গাইছ এই ৰাস্তাটো আমি বনাইছোঁহে বা কাম কৰিছোঁহে আমিতো এইটো ৰাস্তাইদি আহিব নাপাওঁ আমি আহিব নাপালে কি হ'ল আমাৰ চলি বলি হ'লেওতো আহিব পাৰোঁ না তেতিয়া আমি আমাৰ চলি বলি ক'ব পাৰিম যে এইটো ৰাস্তা আমিয়ে বনাইছিলোঁ জে চি বি দি তেতিয়া আকৌ ভাবোঁ আকৌ সিহঁতে তেতিয়া ক'ব আৰু তেতিয়া দিনত তেতিয়া দিনত হয়তো জে চি বি নাথাকিবও পাৰে তেতিয়া ক'ব কি জে চি বিয়ে দেউতা তাৰপিছত মই গুগলত চাৰ্চ কৰি দেখাই দিম আকৌ এইখনকে জে চি বি বুলি কয় আৰু তেতিয়ালৈকে হয়তো তেতিয়া জে চি বি থাকিবও পাৰে কি ঠিক পিছফালে সাতখনমান বকেট লগাই দিব আৰু সেইখনৰ নাম থৈ দিব হাচিপি ক'ত চিনিব চলিয়ে আৰু ইটা বাজিছে 4:00 এৰপৰা যাম আমি 5:00 বাকী যিয়ে নহওক যদি নতুনকৈ চেনেলটো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ইয়াতে মানে মোৰ ভিডিঅ' বহুতে চাই মোক বহুতে দেখা পাই থাকে বোলে আকৌ মাত নেদেই কিন্তু ইনষ্টাগ্ৰামত ফেচবুকৰ মেছেঞ্জাৰত ক'ৰবাত ক'ৰবাত মেছেজ দিব দাদা আজি দেখা পাইছিলোঁ সেইবিলাক বাৰু বাদ দি দেখা পালে মাত দিবি মেইন চেনেলটোৰ ভিডিঅ' বহুতে চাই এই চেনেলটোৰ ভিডিঅ' কিমানে চাই নাজানো যদি কোনোবাই মানে দীপিলা দুনি দলংঘাট পাথৰীঘাট তাৰপৰা ভিডিঅ' চাই আছা কমেণ্ট কৰি জনাব আৰু এতিয়া ভিডিঅ'টোত লাইক কমেণ্ট কৰক লগ পাম অন্য এটা ভিডিঅ' সৈতেতো আজিলৈ বাই বাই আৰু যাই থাকোঁতে মানে দুনি চকত ৰখিছিলোঁ ৰখোঁতে এই দাদাজনে মাত লগলা ভিডিঅ' চাই বোলে আগতে